सर्दी सर्दी लगे हाँ बाय गाँव गाँव रास्ता सब गाँव सेजिया गस आज बहुत दिन मूर मैं बाहर ऊल्सो कारण बहुत दिन ब्लगो करा ना कारण तो अलग पीछे गई आने और प्रथम वैक्सीन लो सो राइज वैक्सीन बोले हस्पिटल दी आसे हेकारने गई हस्पिटल और आज आप लोग हस्पिटल देखा गाँव सर सुरा तो देखा और ये भल लगे देखा दिशे आज मानु दुनो ना भल और इतना देखा ना मानु वैक्सीन दिसे वैक्सीन एफएल बहिम ये फिले जा इते बहिम ना दादार हुआ ना एबारे बीख बोले मार एक हुआ ना एबार राइज मोर वैक्सीन आज फुल्लि वैक्सीनेटेड हो गलो प्रथम तो भय खाई टेस्ट कर सर्दे रात हाँसी मानने मैं भय लगे कि नेगेटिव ऊलाले इतना गई आसो घर आलो पासी और घर और ये साफले सब सेजिया मजेरे रास्ता क्यों बढ़िया लगे एक गाइज वेलकम टू डा ब्लॉग और आज से 12 अगस्त और मैं एक दिन ब्लॉग करा ना कारण मोर एग्जाम चलि और मैं भाई मैं ब्लॉगिंग करिम मैं जीतु कैसा मैं कंटिन्यू ब्लॉग करिम किन्तु मैं रेकर्डो करिलो किन्तु मैं कंटिन्यू करिबा परा नासिलो फर्स्ट टाइम एनेका हैछे जे एग्जाम आछे आर ब्लॉगिंग करबो लागे कारण ब्लॉगिंग तो बहुत टाइम दिबो लागे और एडिटिंग तो बहुत टाइम दु लगे मोर द्वारा हुआ ना सकोरे द्वारा नए बार किसने पारे किसने नारे तो मैं नारो फर्स्ट टाइम एबार तो नेक्स्ट टाइम पर ट्राई करम जिको परिस्थित भिडिओ बनबले ट्राई करम मैंने भाविले इने जिको भिडिओ दियतक जी इंटरेस्टिंग नतक निदाय भल अनलाइन एग्जाम से जद ओपेन बुक मैं चाय चाय लिख पारा तुम किंतु क्वेश्चन बिलाक एनुका जिबिलाक डायरेक्ट क्वेश्चन नहय सब इनडायरेक्ट प्रॉपर नोट्स थाकिले आपुनी नुवारिबो जदि आपनार कन्सेप्ट क्लियर नाय सो हे कारणे मय भाबिलु जे ब्लग नकराय भाल एकै दिनत पहात गुरुत्व दियै भाल कारण कोनो धरण रिस्क लबनवारी एडुकेशनर क्षेत्रत हायने नहय सो हे कारणे ब्लग करा नासिलु आरो हदाय किबा नहय किबा एटा तुलित होइसिलु ताके आपनालोगक देखाबले मय चेष्टा करिसु साउक मय कि तुलिलु कि करिलु ए 10 12 दिनत सो साउक हेया इतने बस्तु पार्सल सो मैं गई आनबक्स कर पार्सल पठा कौन कि कबा यह सन्दर्भ लोभ लगे तुम देखा ना कोभ लगे
আনবক্স কৰিব গৈ আছো বেলেগতকে বেলেগ নেদেখাও বুলি আকৌ আমাৰ মানে ককাইদেউৰ কাৰণে দেখাই দিছো, সি কলে দেখাই দিবলে যে দেখাই দে, ইয়াত দেখা আছে এনেই খাবলে। আৰু কেকটো খুব ধুনীয়াকে বনাইছে প্ৰিয়া ঘোষে, প্ৰিয়াছ কেকৰ পৰা আনিছো, এইটো বৰ ধুনীয়া কেক বনাই দে। বাৰ্থডে বিলাক ঠাণ্ডা দিনতে, মাহঁতৰ বাৰ্থডে জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ, আমাৰ বাৰ্থডে নৱেম্বৰ, সেইকাৰণে মাজৰ সময়কণত কাৰোৱে বাৰ্থডে নহয় আৰু কোনেও খাবলৈও মতা নাই, সেইকাৰণে মানে আমি ভাবিলো খাওঁ বুলি ঘৰতে, সেইকাৰণে খাওঁ আৰু আৰম্ভ কৰি দিওঁ। ইমান দৰা যে ললি, মই কি খাম এতিয়া, এয়া দিব লাগিব ন, ভাগ হ'ব এয়া, ইমান বে মুখ চুখ ফুলি গ'লগে বেছি। এয়া বশিষ্ঠ ৰাইজ আৰু আমি অকলে খোৱা নাই, ভণ্টিহঁত আছে, ভণ্টিহঁতকো শ্বেয়াৰ কৰিছোঁ দেই, অকলে একো বস্তু নাখাওঁ আমি, নাখাওঁ সেইকাৰণে নাইকিয়া হৈ গ'ল ন ইমান। আৰু মই ভাবিছোঁ দাদাই গম পোৱাৰ আগত মই এইটো শেষ কৰি দিওঁ, শেষ কৰি দিওঁ বুলি ভাবিছোঁ। মই ডাইটিং কৰি আছোঁ আৰু মই নিখিনোৱাৰ কাৰণে এইটোৱে নেকি, এইটোৱে নহয় খোৱাটো, নহয় খোৱাটো preparation for clubhouse then no hai ene practice korisu halodhia bowlot halodhia kotha wah eta kase bhato pali ulo aise o bolu saunge te tia hole kiba ko asun kya ko dia ami gan gam dei e busiye gol pa কবা নেকি, বাই বাই টাটা। সো এনেকে পাৰ হৈছিল আমাৰ এই 10-12 দিন। মোৰ এক্সাম কালি শেষ হ'ল আৰু আজি মই ভাবিলোঁ ব্লগিং আজিৰ পৰা আৰম্ভ কৰোঁ। আৰু এক্সাম দি এনেকুৱা লাগিছে যে মোৰ একো কৰিবলৈ কামেই নাইকিয়া তেনেকুৱা অনুভৱ হৈছে, কিন্তু এতিয়া কি কৰিম আৰু, এক্সামৰ প্ৰেছাৰ এতিয়া নাইকিয়াই হৈ গ'ল, এতিয়াতো বিন্দাচ ঘূৰিব পাৰিব লাগিছিল, কিন্তু এনেকুৱা হ'ল যে দাদাও গ'লগৈ, দিনবিলাক এনেকৈ পাৰ হৈ গ'ল, মই গমেই নাপালোঁ, আইডিয়াই নহ'ল। আৰু দাদাও গ'লগৈ, ডিউটি টাইম যাবই লাগিব, তেনেকৈ মোৰো যাব লাগিব চাগে যেতিয়া কলেজ খুলিব। আৰু সেয়াই আৰু যে কৰিবলগীয়া কামখিনি সদায় সদায় মানে টাইম থাকোঁতে কৰিব লাগে, কাৰণ এদিনো যদি আমি মিছ কৰি দিওঁ সেই টাইমটো আৰু ঘূৰি নাহে। সেইটো ৰিয়েলাইজ কৰিলোঁ মানে আগতেও কৰিছোঁ, কিন্তু এবাৰ কাৰণ বেছিকৈ বেয়া লাগিছে, কাৰণ ৰেগুলাৰ ব্লগিং কৰোঁ আৰু ব্লগিঙত মানে গম পায় যে ৰেগুলাৰ আপোনাৰ দিনটো কেনেকুৱা গ'ল, চ' তাৰ কাৰণে বেছি বেয়া লাগি আছে, কাৰণ সদায় আমি কি কৰোঁ সেইটো আমি ব্লগত গম পাই যাওঁ, নিজৰ ব্লগতে গম পাই যাওঁ যে আজি এইটো কৰিলোঁ, কালি এইটো কৰিলোঁ, চ' সেইবুলি এটা কিবা এটা কৰিলোঁ নিচিনা লাগে। কিন্তু এইকেইদিনত মানে এনেকৈ পাৰ হৈ গ'ল দিনটো যে একো ধৰিব নোৱাৰিলোঁ, কি কৰিলোঁ গমেই নাপালোঁ, ৰেকৰ্ড কৰিব থাকি গ'ল কিছুমান বস্তু বা ডেইলি ব্লগ নিদিলোঁ। কিন্তু নেক্সট টাইমৰ পৰা মই সদায় চেষ্টা কৰিম যে মই যিকোনো পৰিস্থিতিতে ব্লগিং কৰিবলৈ ট্ৰাই কৰিম আৰু মোৰ ফালৰ পৰা পূৰা চেষ্টা থাকিব, সেইটো মই কৈ দিছোঁ আৰু। আৰু এতিয়া চাই আছোঁ মই টিভি, কাৰণ অকলে অকলে সঁচাকৈ বেয়া লাগিছে ঘৰখনত থাকি, এটলিষ্ট ঘৰত মানুহ থাকিব লাগে, অকলে থাকি সঁচাকৈ ভাল নালাগে, মানে কথা পতা লগেই নাইকিয়া হৈ গ'ল। আমিতো ছিবলিংছবিলাক বা ভাই ককাইবিলাক, ভাই ভনী যিয়ে নহওক, আমি সদায় কেতিয়াবা ভালকৈ যায় দিনবিলাক, কেতিয়াবা কাজিয়া কৰি পাৰ হয়, প্ৰায়খিনি আমাৰ কাজিয়াৰ লগতে যায়, এতিয়া আমি ভাই ককাই ঘৰ নাথাকে বা
ডিউটি টাইমত যাবলগীয়া হয় তেতিয়াহে অনুভৱ কৰা যায় যে কিমান বেছি মিছ কৰোঁ আমি এইটো সেইটো। সো মই বহুত বেছি মিছ কৰিছোঁ আৰু ভাই ভনী সঁচাকৈ বেছি হ'ব লাগে, এটলিষ্ট পাঁচটাটো থাকিবই লাগে, কাৰণ বহুত বেছি মিছ কৰা হয়। এজন দুটা হ'লে মানে এটলিষ্ট পাঁচটাটো থাকিবই লাগে। সো ভিডিঅ'টো প্ৰথমতে দেখিলে যে মই আজি ভেকচিন ল'বলৈ গ'লোঁ ছেকেণ্ড ড'জ, আৰু ছেকেণ্ড ড'জ লোৱাৰ পিছত জ্বৰ চৰ উঠা নাই বাৰু, কিন্তু অলপ উইক লাগিছে। সেইকাৰণে মই আজি আহি 3টা বজাৰ পৰা একদম পুৰা শুই দিছোঁ। 3টা চাৰিটামান বাজিলে চাগে, 4টামান বজাৰ পৰা পুৰা শুইছোঁ 7টা বজালৈকে, আৰু গোটেই দিনটোত কি কি হ'ল মই গম নাপাওঁ। মানে ভেকচিনৰ বাহিৰে আৰু কি একোৱেই নকৰিলোঁ মই, কাৰণ বহুত বেছি উইক লাগিলে ন, সেইকাৰণে মই শুই দিলোঁ। আৰু শুই পেলাই উঠি এতিয়া ভাতটো খালোঁ, আৰু ভাতটো খাই আপোনালোকৰ লগত অলপ শ্বেয়াৰ কৰিলোঁ কথাবিলাক। আৰু এতিয়া মই চাই আছোঁ এখন মুভি। মুভি মানে এখন আমি মই তেতিয়া জন্মই হোৱা নাছিলোঁ, দিল তো পাগল হে দিল দিৱানা হে, চ' এইখন চাইছোঁ। কেতিয়াবা পুৰণা মুভিবিলাক চাই ভাল লাগে, কাৰণ এতিয়া অকলে ন, অকলে অকলে মানে ব'ৰ খাই গৈছোঁ। আগতে মই কৰিশ্মা কাপুৰৰ বিগ ফেন আছিলোঁ, কাৰণ মোৰ নাম এৰিশ্মা যে। চ' এয়াই আছিল আজিৰ ভিডিঅ', আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰি জনাব আৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু তেতিয়াহ'লে লগ পাই আছোঁ আকৌ এটা নতুন ব্লগত, তেতিয়ালৈকে বাই বাই, টাটা আৰু গুড নাইট।